Namaskar, swagatam janaisu. DSS aro DSS family welfare bibhinna porikha exam center hamo kot kot onushito hobo ba kot kot hobo ei somporke aji video alochona korim. Jodi apunke DSS aro DSS or family welfare adhinasto bibhinna porikha hamo non technical or technical porikha hamo karone apply korisil tetia hole apunloke nischoy hokule gom paise porikha hamo agontok December mahor 27 tarikh aro অহা জানুয়ারি মাহৰ 3 তাৰিখে অসমৰ বিভিন্ন জিলাত অনুষ্ঠিত হ'ব আৰু এই পৰীক্ষা আপোনালোকৰ কোন আপোনালোকৰ জিলাখনত হ'বনে আপোনালোকে বেলেগ জিলাত গৈ পৰীক্ষা দিব লাগিব এই সম্পৰ্কে আজি ভিডিঅটো আমি আলোচনা কৰিম নমস্কাৰ বন্ধুবন্ধুসকল মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আসাম অংকুৰ যত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্যপাতি আৰু প্ৰয়োজনীয় প্ৰশ্নকাঠামো আলোচনা কৰা হয় যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো সাবস্ক্রাইব কৰিবা লগতে কাখৰ নটিফিকেশনৰ বেল বাটনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅৰ নটিফিকেশনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে লগতে যদি ভিডিঅটো চাই ভাল পায় নিশ্চয় ভিডিঅটো লাইক কৰক আৰু আপোনালোকৰ বন্ধু-বান্ধৱী তথা সা-সম্বন্ধীয় মানুহৰ মাজত ভিডিঅটো শ্বেয়াৰ কৰক যাতে তেওঁলোকে ভিডিঅৰ পৰা উপকৃত হ'ব পাৰে বলক এটা ভিডিঅটো আৰম্ভ কৰোঁ ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিছ আৰু ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিছ ফেমিলি ৱেলফেয়াৰৰ বিভিন্ন এক্সামসমূহৰ কাৰণে আপোনালোকে নিশ্চয় বহু দিনৰ পৰা অপেক্ষা কৰি আছে কিছু এক্সাম আজি প্ৰায় একমাহ ডেৰ মাহৰ আগত ফৰ্ম ফিল আপ হৈছিল আৰু কিছু দিন হ'ল এপ্লাই হৈছে কিন্তু এতিয়ালৈকে পৰীক্ষাসমূহ অনুষ্ঠিত হোৱা নাই এতিয়া এটা ভাল খবৰ কালি আমি ভিডিঅ'ৰ থ্ৰুৰে আপোনালোকক জনাইছিলোঁ যে এই পৰীক্ষাসমূহৰ এক্সাম ডেটৰ কাৰণে জইণ্ট ডাইৰেক্টৰসমূহলৈ হেল্থ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এখন চিঠি গৈছে আৰু চিঠিখন আমাৰ হাতত আহি পৰিছিল আৰু চিঠিখন আপোনালোকক আমি অৱগত কৰিছিলোঁ তাত আপোনালোকৰ বহুকেইজনৰ কমেণ্ট আহিছিল যে আমাৰ ডিষ্ট্ৰিক্টখনত পৰীক্ষা নহয় নেকি বা কোনোবা এখন ডিষ্ট্ৰিক্টত এক্সাম চেণ্টাৰ নহয় নেকি আজি আমি কোনখন চেণ্টাৰতনো এক্সাম কোনখন জিলাতনো এক্সাম চেণ্টাৰ দিয়া হৈছে সেই কথা সম্পৰ্কে ডিছকাছ কৰিম যাতে আপোনাৰ বুজি পোৱাত সহজ হয় বা আপুনি কোনখন ডিষ্ট্ৰিক্টত গৈ আপুনি পৰীক্ষা দিব লাগিব সেই কথা জনাত সহায় কৰে হ'ব পোনপ্ৰথমে অসমৰ 33খন জিলাতে এই পৰীক্ষাসমূহ অনুষ্ঠিত নহয় তাৰ মাত্ৰ কেৱল অসমৰ 10খন জিলাতে এই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব সেই হেতুকে যদিহে আপোনাৰ জিলাত এই 10খন জিলাৰ ভিতৰত নাম পৰা নাই তেতিয়াহ'লে আপোনালোকৰ ওচৰত পৰা যিখন জিলা পৰিব সেইখন জিলাত আপোনালোকে পৰীক্ষা দিব বা আপোনাৰ পৰীক্ষা চেণ্টাৰটো পৰিব এডমিট কাৰ্ডত নিশ্চয় সকলোৰে এক্সাম চেণ্টাৰসমূহ ডিছকাশ্যন হ'ব তথাপিও কোনখন জিলাতনো এক্সামসমূহ হ'ব সেই সম্পৰ্কে চাই নবলক প্ৰথম লৈছোঁ 5খন জিলা প্ৰথমখন হৈছে কামৰূপ মেট্ৰ' 2নম্বৰখন হৈছে কামৰূপ ৰেল 3নম্বৰখন হৈছে লখিমপুৰ 4নম্বৰখন হৈছে ধেমাজি 5নম্বৰখন হৈছে ডিব্ৰুগড় অৰ্থাৎ আপোনালোকে কামৰূপ মেট্ৰ' হ'লে কামৰূপ মেট্ৰ'লৈ দিব পাৰিব কামৰূপ ৰেল হ'লে কামৰূপ ৰেলতে আপোনালোকৰ চেণ্টাৰ পৰিব লখিমপুৰ ধেমাজি দুইখন জিলাৰ কাৰণে দুইখন জিলাতে চেণ্টাৰ আছে তাৰ উপৰি ডিব্ৰুগড়তো চেণ্টাৰ আছে চ' লখিমপুৰৰ ফালৰ বা ধেমাজি ফালৰ কেণ্ডিডেটসমূহৰ কাৰণে ইমান অসুবিধা নহয় কাৰণ লখিমপুৰ ধেমাজি আৰু ডিব্ৰুগড় তিনিটা জেগাতে চেণ্টাৰ পৰিছে তাৰপৰা নেক্সট চেণ্টাৰ চাই ল'বলৈ কি পৰিছে নেক্সট চেণ্টাৰ আকৌ দিয়া আছে উজনি অসমৰ যোৰহাট আৰু শিৱসাগৰ আৰু যোৰহাটত দিয়া হৈছে নেক্সট মৰিগাঁৱত দিয়া হৈছে শোণিতপুৰ আৰু দৰং এই 5 টোটেল 10খন জিলাত এই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব যদিহে আপোনালোকে কাছাৰ ছাইডৰ কেণ্ডিডেট হয় তেতিয়াহ'লে আপোনালোকৰ ওচৰৰ যিখন জিলা সেইখন জিলাত আহি আপুনি পৰীক্ষা দিব লাগিব আৰু তাৰ আপোনালোকৰ যিখন চেণ্টাৰ পৰে কেছাৰত কোনো ধৰণৰ চেণ্টাৰ দি থোৱা নাই তেজপুৰত কোনো ধৰণৰ চেণ্টাৰ নাই আপোনালোকে তেজপুৰ কেণ্ডিডেটসমূহে আপোনালোকৰ ওচৰ দৰং জিলা দৰঙত গৈ আপোনালোকে পৰীক্ষা দিব লাগিব দৰংখন আপোনালোকৰ ওচৰ কৰিব চ' দৰঙত গৈ আপোনালোকে পৰীক্ষাসমূহ নিশ্চয় অনুষ্ঠিত হ'ব গোলাঘাটৰ কেণ্ডিডেটসমূহে যোৰহাটত নিশ্চয় তেওঁলোকৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব শিৱসাগৰৰ কাৰণে কোনো অসুবিধাই নাই কাৰ্বি আংলঙৰ কেণ্ডিডেটখিনিও আপোনালোকে যোৰহাটত এক্সাম দিব পাৰিব কাৰণ আপোনালোকৰ নিয়েৰেষ্ট জিলাসমূহতে পৰীক্ষা নিশ্চয় আপোনালোকৰ পাতিব হেল্থ ডিপাৰ্টমেণ্টে কিয়নো যিখন জিলা ওচৰ পৰিব সেইখন জিলাতে পতাৰ পৰিৱেশত আমি দেখা পাওঁ আৰু যোৱাবাৰ এক্সাম পাতোঁতো হেল্থ ডিপাৰ্টমেণ্টৰ আমি দেখা পাইছিলোঁ যিসমূহ সকলো জিলাতে নাপাতি ওচৰৰ জিলাসমূহত পৰীক্ষাসমূহ অনুষ্ঠিত কৰিছিল চ' আমি জাষ্ট তাত আপোনালোকক চমু আভাসহে দিলোঁ পৰীক্ষাসমূহ ক'ত ক'ত অনুষ্ঠিত হ'ব পাৰে আৰু এই পৰীক্ষাসমূহৰ চেণ্টাৰসমূহৰ যি আই চি সেই চেণ্টাৰসমূহ আমি বনাই দিয়া নহয় সেইখন যি হেল্থ ডিপাৰ্টমেণ্টৰ পৰা জইণ্ট ডাইৰেক্টৰসমূহলৈ যিখন এপ্লিকেশ্যন অৰ্থাৎ লেটাৰ গৈছে পৰীক্ষাসমূহ অনুষ্ঠিত কৰিবলৈ এই 10খন জিলাৰ তাত নাম উল্লেখ হৈছে চ' এই 10খন জিলাৰ আমি নাম উল্লেখ কৰিছোঁ পিছত যদি কিবা কাৰণে চেঞ্জ কৰি এখন জিলাত আকৌ সন্নিৱিষ্ট কৰে সেইটো আমি নাজানো চ' সেই সম্পৰ্কে আপোনালোকৰ কাৰণে এডমিটৰ কাৰণে অপেক্ষা কৰিব লাগিব এডমিট নিশ্চয় 10 দিনমানৰ আগত পাব্লিছ হ'ব যদি 27 তাৰিখে এক্সাম হয় 17 ডিচেম্বৰমান তাৰিখে আপোনালোকে এডমিটসমূহ লাভ কৰিব চ' একেকৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ ধন্যবাদ জয় অসম আৰু ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছে যদি অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় অসম